নমস্কাৰ মই হিতাশ্রী আপোনালোক সকলোকে পুনৰ এবাৰ আসামিজ ফিটটক চেনেলত স্বাগতম জনায়। আজি এংজাইটি ৰিলিফৰ কাৰণে কৰিব পৰা কেইটামান য়োগাসন লৈ আহিছোঁ। এংজাইটি মানে হৈছে এনিটাইম ধৰক মনলৈ কিবা কিবি নেগেটিভ চিন্তাৰ চৰ্চা আহি থকাৰ ভাববিলাক দূৰ কৰি ৰখাৰ কাৰণে, ষ্ট্ৰেছৰ ভাব দূৰ কৰি ৰখাৰ কাৰণে প্ৰথম অভ্যাস কৰিছোঁ ইকপট বৃক্ষাসন বা ওৱান লেগ ট্ৰি পোজ। তাৰ বাবে আমি বাওঁ ভৰিৰ ওপৰত বেলেন্স ৰাখি সোঁ ভৰি নি বেণ্ড কৰি সোঁ ভৰি ফিট বাওঁ ভৰি ইনাৰ থাইজত লগাই লৈছোঁ। ইনহেল আপ কৰি হাতখন নমস্কাৰ মুদ্ৰাত ৰাখিছোঁ। সম্পূৰ্ণ বডি আমাৰ এই আসনত এংগেজ হৈ আছে। আমি এটা পইণ্টত ফ'কাচ কৰিবলৈ চেষ্টা কৰিম আৰু পশ্চাৰটো কেইছেকেণ্ডমানৰ কাৰণে এই ধৰণে হোল্ড কৰিবলৈ চেষ্টা কৰিছোঁ। লাহেকৈ পোজটো ৰিলিজ কৰি দিছোঁ। এতিয়া বিপৰীত দিশে অভ্যাস কৰিম। এবাৰ সোঁ ভৰিৰ ওপৰত বেলেন্সটো ৰাখিম। বাওঁ ভৰি নি বেণ্ড কৰি বাওঁ ফিট সোঁ ভৰি ইনাৰ থাইজত ৰাখিছোঁ। ইনহেল আপ কৰি হাতখন নমস্কাৰ মুদ্ৰাত ৰাখিছোঁ। এতিয়া এটা পইণ্টত ফ'কাচ কৰিম ফ্ৰণ্টত আৰু পোজটো হোল্ড কৰিবৰ কাৰণে চেষ্টা কৰিম নৰ্মেল ব্ৰিডিঙত কেইছেকেণ্ডমানৰ কাৰণে। এই আসনৰ অভ্যাসে আমাৰ মনৰ পৰা অন্য ধৰণৰ চিন্তা ভাৱনা, মনলৈ অহা হতাশাৰ ভাৱ, মনলৈ অহা ভয় লগাৰ ভাৱ, এই সকলোবিলাক দূৰ কৰি ৰখাত সহায় কৰিব। লাহেকৈ পোজটো ৰিলিজ কৰি দিছোঁ। এতিয়া অভ্যাস কৰিম ট্ৰায়েংগল পোজ বা ত্ৰিকোণাসন। তাৰ বাবে সোঁ ভৰি সোঁফাললৈ মেলি দিছোঁ। সোঁ ফিট সোঁফালে আছে, বাওঁ ফিট ফ্ৰণ্টলৈ। ইনহেল আপ কৰি হাত দুখন আপ কৰিছোঁ। এক্সহেল ডাউন কৰি ৱেষ্টৰ পৰা সোঁফালে বেণ্ড হৈ গৈছোঁ। সোঁ পাম সোঁ ফিটৰ ওচৰত আছে আৰু বাওঁ হাত ওপৰলৈ আছে। লুক টুৱাৰ্ডছ ইয়'ৰ লেফ্ট হেণ্ড আপ। নৰ্মেল ব্ৰিডিঙত কেইছেকেণ্ডমানৰ কাৰণে পশ্চাৰটো হোল্ড কৰিলোঁ। ইনহেল আপ এণ্ড এক্সহেল ৰিলিজ। এতিয়া আমি সোঁ ভৰি ফ্ৰণ্টলৈ টাৰ্ণ কৰিলোঁ আৰু বাওঁ ভৰিখন বাওঁ ছাইডে টাৰ্ণ কৰি ইনহেল আপ কৰি হাতখন আপ কৰিলোঁ। এক্সহেল ডাউন কৰি ৱেষ্টৰ পৰা আমি বাওঁফালে হাউলি বাওঁ পামছ বাওঁ ফিটৰ ওচৰত ৰাখিছোঁ আৰু সোঁ হাত ওপৰলৈ দাঙি ৰাখিছোঁ। সোঁ হাতৰ ফালে চাই থাকিম। নৰ্মেল ব্ৰিডিঙত পশ্চাৰটো হোল্ড কৰিম। এই আসনৰ অভ্যাসে আমাৰ শ্বল্ডাৰত অনুভৱ কৰা টেনশ্যনৰ ভাৱ, ষ্ট্ৰেছৰ ভাৱ আঁতৰাই ৰখাত সহায় কৰিব। গোটেই দেহৰ পৰা ষ্ট্ৰেছৰ ভাৱটো আঁতৰাই ৰখাত সহায় কৰিব। এতিয়া আমি অভ্যাস কৰিবলৈ লৈছোঁ ষ্টেণ্ডিং ফৰৱাৰ্ড বেণ্ড। ইনহেল আপ এক্সহেল ডাউন কৰি ফ্ৰণ্টলৈ বেণ্ড হৈ আমি টো টাচ কৰি থাকিবলৈ চেষ্টা কৰিম নৰ্মেল ব্ৰিডিঙত কেইছেকেণ্ডমানৰ কাৰণে। পশ্চাৰটো হোল্ড কৰিম। এই আসনৰ অভ্যাসে গোটেই শৰীৰৰ পৰা ষ্ট্ৰেছৰ ভাৱ আঁতৰাই ৰখাত, ভাগৰৰ ভাৱ আঁতৰাই ৰখাত সহায় কৰিব, যাৰ ফলস্বৰূপে আমি ফ্ৰেছ অনুভৱ কৰিম। আমাৰ মুডটো কিছু পৰিমাণে হ'লেও চেঞ্জ হ'ব। এতিয়া নেক্সট আসন কৰিবলৈ লৈছোঁ। এই পোজটোৰ নাম হৈছে হিৰো পোজ। তাৰ বাবে এই ধৰণে বজ্ৰাসনৰ পৰা ভৰিকেইখন থাইজৰ পৰা ছাইডলৈ লৈ গৈছোঁ, মানে আমাৰ হিপ ফ্ল'ৰত লাগি আছে। আৰু এই অৱস্থাৰ পৰা লাহেকৈ এলব' ড্ৰপ কৰিছোঁ। প্ৰথমতে লেফ্ট এলব' ড্ৰপ কৰিলোঁ, নেক্সট ৰাইট এলব' আৰু সম্পূৰ্ণ পিঠিখন ফ্ল'ৰলৈ লৈ গৈছোঁ। কেইছেকেণ্ডমানৰ কাৰণে পশ্চাৰটো আমি হোল্ড কৰিবলৈ চেষ্টা কৰিম। ধুনীয়া এটা ষ্ট্ৰেছ আমি ফিল কৰিম আমাৰ থাইজত, ভৰিকেইখনত অনুভৱ কৰা ভাগৰৰ ভাৱটো দূৰ কৰাত এই আসনে সহায় কৰিব। এতিয়া অভ্যাস কৰিবলৈ লৈছোঁ ফিছ পোজ বা মৎস্যাসন। দুইখন ভৰি এইধৰণে আমি পদ্মাসনত আনি লৈছোঁ। এতিয়া এলব'ৰ ওপৰত ভৰ দি আমি আমাৰ বেক আৰু নেক আপ কৰি ক্ৰাউন অফ আৰ হেড ফ্ল'ৰলৈ লৈ গৈছোঁ। হাতকেইখনেৰে টোজ টাচ কৰি আছোঁ। এই আসনৰ অভ্যাসে আমাৰ বেক আৰু নেকত এটা ষ্ট্ৰেটছ ফিল কৰাব, যাৰ ফলস্বৰূপে আমি ডিঙি আৰু পিঠি অংশত থকা ভাগৰৰ ভাৱটো দূৰ কৰি ৰাখিব পাৰিম। সমস্ত শৰীৰৰ পৰা ভাগৰৰ ভাৱটো আঁতৰাই ৰাখিব পাৰিম। লাহেকৈ বেক আৰু নেক ফ্ল'ৰলৈ লৈ গৈ আমি পশ্চাৰটো ৰিলিজ কৰিলোঁ। এতিয়া আমি টেবুল টপ পজিশ্যনৰ পৰা অভ্যাস কৰিবলৈ লৈছোঁ পাপি পোজ। তাৰ বাবে এইধৰণে হাত দুখন ফ্ৰণ্টলৈ মেলি দিছোঁ। চেষ্ট এণ্ড চিন ফ্ল'ৰলৈ লৈ যাবলৈ চেষ্টা কৰিছোঁ। হিপ আফ হৈ থাকিব। এই আসনৰ অভ্যাসেও মনৰ পৰা হতাশাৰ ভাৱ, চিন্তাৰ ভাৱ, ভাগৰৰ ভাৱ, ভয়ৰ ভাৱ, এই সকলোবিলাক আঁতৰাই ৰাখি মনত এটা সজীৱতা আনি দিব। দৈনিক অভ্যাস কৰিবলৈ চেষ্টা কৰক। এতিয়া লাহেকৈ আমি আহি গৈছোঁ চাইল্ড পোজত। হিপছ বিটুইন আৱাৰ হিলছ, ফৰহেড টু দ্য ফ্ল'ৰ। এই আসনৰ অভ্যাসেও মনৰ পৰা ভাগৰৰ ভাৱ, টেনশ্যনৰ ভাৱ, ভয়ৰ ভাৱ সকলোখিনি আঁতৰাই ৰখাত সহায় কৰিব। লাহেকৈ ইনহেল আপ এক্সহেল ডাউন কৰি আমি আহি গ'লোঁ বজ্ৰাসনত। এতিয়া নেক্সট আমি অভ্যাস কৰিবলৈ লৈছোঁ জানু শীৰ্ষাসন বা হেড টু নি পোজ। তাৰ বাবে এইধৰণে প্ৰথমতে আমি আমাৰ লেফ্ট নি বেণ্ড কৰি লেফ্ট ফিট ৰাইট ভৰিৰ ইনাৰ থাইজত লগাই লৈছোঁ। ইনহেল আপ এক্সহেল ডাউন কৰি আমি আমাৰ ফৰ হেড ৰাইট নিত লগাব চেষ্টা কৰিছোঁ কেইছেকেণ্ডমানৰ কাৰণে। পশ্চাৰটো নৰ্মেল ব্ৰিডিঙত হোল্ড কৰিলোঁ। ইনহেল আপ এক্সহেল ডাউন।
এতিয়া লাহেকে বাওঁ ভৰিখন সিধা কৰি অকণমান শ্বেক কৰিলোঁ আৰু এতিয়া বিপৰীত দিশে একেটা আখনি আমি অভ্যাস কৰিম তাৰ বাবে সোঁ ভৰি নি বেণ্ড কৰি সোঁ ফিট ৰাইট ভৰি ইনাৰ থাইজত লগাই লৈছোঁ ইনহেল আপ এক্সহেল ডাউন কৰি ফৰহেড নিজত লগাবলৈ ট্ৰাই কৰিছোঁ নৰ্মেল ব্ৰিডিঙত কেইছেকেণ্ডমানৰ কাৰণে পশ্চাৰটো হোল্ড কৰিম এই আসনৰ অভ্যাসেও আমাৰ মনৰ পৰা নানান ধৰণৰ চিন্তা চৰ্চা এইবিলাক আঁতৰাই ৰখাত সহায় কৰিব পাৰিব লাহেকৈ পোজটো ৰিলিজ কৰিছোঁ এতিয়া আমি অভ্যাস কৰিছোঁ পশ্চিমোত্তানাসন এইধৰণে দণ্ডাসনৰ পৰা ইনহেল আপ এক্সহেল ডাউন কৰি ফ্ৰণ্টলৈ বেণ্ড হৈ আমাৰ ফৰহেড নিজত লগাবলৈ ট্ৰাই কৰিছোঁ হাত দুখনেৰে টোজ টাচ কৰি থাকিবলৈ চেষ্টা কৰিম নৰ্মেল ব্ৰিডিঙৰ পশ্চাৰটো হোল্ড কৰিলোঁ এতিয়া ইনহেল আপ এক্সহেল ডাউন কৰি পশ্চাৰটো ৰিলিজ কৰি দিছোঁ এতিয়া আমি অভ্যাস কৰিবলৈ লৈছোঁ এইটো হৈছে টু লেগ ৰেইজ পোজ বা এইটোক আমি ক'ব পাৰোঁ ইনভাৰ্টেড পোজ বুলিও এইধৰণে ভৰিকেইটা ৱালত লগাই ওপৰলৈ দাঙি ৰাখিছোঁ এয়াখনৰ অভ্যাসে আমাৰ টোপনি ভালদৰে অহাত সহায় কৰিব শুবলৈ যোৱাৰ আগতে এয়াখনৰ অভ্যাস কৰিবলৈ চেষ্টা কৰক এতিয়া অভ্যাস কৰিবলৈ লৈছোঁ সুপ্তাবদ্ধা কোণাসন বা স্লিপিং বাটাৰফ্লাই পোজ তাৰ বাবে বহুতখিনি বেণ্ড কৰি আমি আমাৰ ফিট লগাই লৈছোঁ ভৰি তলুৱা জইন কৰি লৈছোঁ থাইজ অ'পেন কৰি দিছোঁ হিপ অ'পেন কৰি দিছোঁ আৰু হাতকেইখন এইধৰণে বুকু আৰু এখন হাত পেটত ৰাখি ডিপ ইনহেলেশ্যন আৰু এক্সহেলেশ্যনৰ কাৰণে পশ্চাৰটোত ৰিলেক্স কৰিবলৈ চেষ্টা কৰিছোঁ কমপ্লিটলি ট্ৰাই টু ৰিলেক্স মনৰ পৰা সকলো বেয়া চিন্তা নিগেটিভ চিন্তা চৰ্চা আঁতৰাই ৰাখিবলৈ চেষ্টা কৰক ট্ৰাই টু ফ'কাছ অন ইয়'ৰ অ'ন ষ্ট্ৰেংথ এণ্ড পজিটিভিটি সমস্ত চিন্তাৰ চৰ্চা আঁতৰাই ৰাখক এতিয়া লাহেকৈ পশ্চাৰটো ৰিলিজ কৰিছোঁ হাত ৰিলিজ কৰি দিছোঁ ভৰি দুখন ৰিলিজ কৰি মেট উইথ গেপত হিল ইনচাইড টোজ আউটচাইডকৈ মেলি দিছোঁ পাম্পছ আপৱাৰ্ড কৰি এয়া আমি আহি গৈছোঁ সবাসন ক্লোজ ইয়'ৰ আইজ ডিপলি ইনহেল এণ্ড এক্সহেল ইনহেল ডিপ এক্সহেল কমপ্লিটলি ট্ৰাই টু ৰিলেক্স ইন দিছ পোজ ৰিলেক্স ইয়'ৰ হোল বডি তেন্তে আজিলৈ আহিছোঁ ষ্টে ছেফ ষ্টে হেল্ডি এণ্ড বি পজিটিভ আৰু কেনেকুৱা লাগিলে ভিডিঅ'টো জনাব বাই বাই